Hello everyone, welcome to another video from Takshashila School of Civil Services. I am Nishant and as usual video that is going to be based on your CSAT preparation. ঠিক আছে এতিয়া আমাৰ যোনটো আপকামিং APSC এক্সাম আছে বহুত মানুহৰ এই ভয় এটা থাকে কি আমি কোৱালিফাইং পেপাৰ যোনখন হয় CSAT পেপাৰ যোনখন হয় হেখন কোৱালিফাই কৰিব নোৱাৰিম ঠিক আছে বিকজ বহুতে কিছু এটা আমাৰ যোনে APSC এক্সাম দিব আহে বহুত আমাৰ ম্যাথছ ব্যাকগ্ৰাউণ্ডৰ বা হেতু নহয় তো ঠিক আছে তো সিহঁতি ভাবে কি CSAT পেপাৰ ইজ অল এবাউট ম্যাথছ ঠিক আছে ম্যাথছ নোৱাৰিলে আমি CSAT কোৱালিফাই কৰিব নোৱাৰিম বা CSAT কোৱালিফাই কৰোঁতে বহুতৰ প্ৰব্লেম হৈছে লাষ্ট ইয়াৰ আমি দেখা পাইছোঁ লাষ্ট ইয়াৰ মোক বহুতে কৈছে কি স্যাৰ আমাৰ CSAT খন কোৱালিফাই কৰোঁতে প্ৰব্লেম হৈছে CSAT খন আমি কেনেকৈ প্ৰিপাৰেচন কৰিব লাগে ঠিক আছে তো আই এম গোইং টু গিভ ইউ some few tips and tricks how you can click and clear the CSAT paper. So what I was to go, I don't believe that the CSAT paper is very tough. Take us all of man minute preparation, 1 week of preparation, and you are good to go for the CSAT paper. But hetu koribo karone you need to be a bit self-aware. Hetu ma kyo koiso apnaloke eta buji pabo. Bahut shortly ma apnalok bujai dim ki CSAT paper khon kenai koribo lage. Take us it's going to be only based on tips and tricks. Take us eta amar jonkhon CSAT paper hoy tate ketaman specific bostur pra question sob bosore ahe. Take us last year ami dekha পাইছো কি ইংলিশ অ্যাক্রোনিমস এন্ড ইংলিশ ল্যাঙ্গুৱেজ অৰ পৰা স্পিচৰ পৰা বহুত কোৱেশ্চন আহিছে ঠিক আছে সেইখিনিও মই কম বাৰু কেনেকৈ সলভ কৰিব লাগে বাট আই উইল জাষ্ট গিভ ইউ এন বেষ্ট ৰাফ আইডিয়া কেনেকৈ CSAT পেপাৰখন সলভ কৰিব লাগে ওকে তো CSAT পেপাৰখনত কেইটামান বস্তু থাকে যেনেকৈ ওৱান ইজ RC ইজ ৰিডিং কম্প্ৰিহেনশ্যন ঠিক আছে ৰিডিং কম্প্ৰিহেনশ্যনৰ কুৱেশ্যনছ থাকে ঠিক আছে দেন উই হেভ কোৱান্ট ঠিক আছে কোৱান্টৰ কুৱেশ্যন থাকে যোনটো আমাৰ ম্যাথছ হয় ঠিক আছে এটা কোৱান্টৰ বেলেগ বেলেগ ধৰণৰ কুৱেশ্যন আহে দেন উই হেভ লজিকেল ৰিজনিং ঠিক আছে লজিকেল ৰিজনিঙৰ পৰা আমাৰ কুৱেশ্যন আহে সিৰিজ হওক বহুত বেলেগ বেলেগ ধৰণৰ ডাইৰেকশ্যন কুৱেশ্যন হওক টাইমৰ কুৱেশ্যন হওক লজিকেল ৰিজনিঙৰ কুৱেশ্যন হওক ক্লকৰ কুৱেশ্যন হৈ গ'ল ঠিক আছে বহুত ধৰণৰ কুৱেশ্যন আহে ফ্ৰম লজিকেল ৰিজনিং ফেমিলি ট্ৰী হৈ গ'ল এইবিলাক কুৱেশ্যন আহে দেন উই হেভ গ্ৰাফিকেল ৰিপ্ৰেজেণ্টেশ্যন এণ্ড ডেটা ইণ্টাৰপ্ৰিটেশ্যন ঠিক আছে DI এইকেইটা কুৱেশ্যনো আমাৰ আহে ইন দ্য CSAT পেপাৰ নাও ফাৰ্ষ্ট অফ অল আপোনালোকে এইটো বস্তু জানিব লাগিব CSAT ইজ অনলি আ কোৱালিফাইং পেপাৰ বাৰে বাৰে কৈ আছোঁ ইউ ডোণ্ট হেভ টু চলভ এণ্টায়াৰ CSAT পেপাৰ ইটছ অনলি 33% আপোনালোকক লাগে কোৱালিফাই কৰিবৰ কাৰণে ইচ কুৱেশ্যন হেজ 2.5 মাৰ্কছ এতিয়া বহুতে নাজানে 2 মাৰ্ক বুলি ভাবে নহয় ইটছ 2.5 বিকজ 80টা কুৱেশ্যন থাকে CSAT পেপাৰত 100টা কুৱেশ্যন নাথাকে প্ৰিলিমছৰ মেইন পেপাৰখনত 100টা কুৱেশ্যন থাকে এইখনত 80টা থাকে 80টা থাকে ঠিক আছে তো ইটছ 2.5 মাৰ্কছ per question তো ideally you should solve around 35 questions ঠিক আছে মই যেনেকৈ কৈছিলোঁ লাষ্ট ভিডিঅ' যদি আপোনালোকে চাইছে তাতে মই কৈছোঁ কি মেইন পেপাৰখনত if you have done around 60 to 65 questions you are done that's a sweet spot and CSAT পেপাৰখনত যদি আপোনালোকে 35টা question solve কৰিব পাৰিছে you are enough you are good to go you are good to clear the CSAT paper ঠিক আছে যদিও আপোনালোকে নেগেটিভ মাৰি নাহে ভুল মাৰি নাহে ঠিক আছে এইটো এটা কণ্ডিশ্যন আছে ঠিক আছে এতিয়া ওকে এতিয়া কেনেকৈ কৰিব ঠিক আছে ফাৰ্ষ্ট অফ অল মই যে ক'লোঁ ইউ হেভ টু বি চেল্ফ আৱেৰ এইটো মই কিয় ক'লোঁ বিকজ আপোনালোকে এইটো জানিব লাগিব কি আপোনালোকে কোনটো পাৰ্টত ষ্ট্ৰং হয় ঠিক আছে মই বুজাই দি আছোঁ মানে কি এতিয়া চাওক কিছুমান মানুহ মেথছত ইমান ভাল নাথাকে সিহঁতি মেথছত উইক থাকে ঠিক আছে এণ্ড কিছুমান মানুহ ইংলিছত উইক থাকে সিহঁতি অসমীয়া মিডিয়ামৰ পৰা হয় ইংলিছত সিহঁতি অলপ উইক হয় ঠিক আছে সেইকাৰণে মই কৈছোঁ টু বি ভেৰি চেল্ফ আৱেৰ এতিয়া CSAT পাৰ্টখনৰ যোনটো মেজৰ পাৰ্ট হয় দেট কামছ ফ্ৰম দিছ টু থিংছ RC এণ্ড কোৱান্ট ঠিক আছে এই দুটাৰ পৰাই বেছিভাগ কুৱেশ্যন আমাৰ আহে ৰিডিং কম্প্ৰিহেনশ্যনৰ এপ্ৰক্সিমেটলি 25 to 30 কুৱেশ্যনছ থাকে কোৱান্টৰ এপ্ৰক্সিমেটলি 20 to 25 কুৱেশ্যনছ থাকে এই পেপাৰখনত ঠিক আছে তো আপোনালোকে CSAT পেপাৰখন যেতিয়া সলভ কৰিব গৈ আছে ন তে এটলিষ্ট এই দুটাৰ ভিতৰত এটাটো ইউ হেভ টু বি ভেৰি গুড ঠিক আছে আইদাৰ ইউ হেভ টু বি গুড ইন ইংলিছ that is reading comprehension or either you have to be good in quant that is maths ঠিক আছে এই দুটাৰ ভিতৰত এটাটো আপোনালোকে ভাল হ'বই লাগিব এটা কোনটোত ভাল হয় ইউ ডিসাইড তো সাপোজ কৰক আই উড গো ফৰ ৰিডিং কম্প্ৰিহেনশ্যন তো তাৰ পৰা মোৰ এৰাউণ্ড 25 কুৱেশ্যন সলভ হৈ আছে লেটস এজিউম 25 কুৱেশ্যনটো আহে এভৰি বেছিয়ে আহে ঠিক আছে তো 25 কুৱেশ্যন মই সলভ কৰিব লাগিব বাট আই হেড টু বি ভেৰি চিয়'ৰ কি সেই 25টা কুৱেশ্যন যোনটো মই সলভ কৰি আছোঁ ন সেইটো মই ভুল নকৰোঁ যদি মই ভুল কৰোঁ তাতে মই খাই যাম কিন্তু ঠিক আছে তেতিয়া মোৰ দিগদাৰ হৈ যাব কিন্তু কোৱালিফাই কৰিবৰ কাৰণে ঠিক আছে তো 25টা কুৱেশ্যন যোনকেইটা মই কৰিম ৰিডিং কম্প্ৰিহেনশ্যনৰ পৰা তো সেইকেইটা মোৰ কাৰেক্ট হয় ঠিক আছে এতিয়া এইটো ৰিডিং কম্প্ৰিহেনশ্যন কেনেকৈ কৰে দ্যাটছ এ কমপ্লিট ডিফাৰেণ্ট ভিডিঅ' এগেইন অল টুগেডাৰ যদি লাগে পটাপট কমেণ্ট কৰিব দেই আমি পটাপট এই ভিডিঅ'বিলাক এতিয়া ৰিলিজ কৰি দিম তাকে আপোনালোকে পটাপট চাই পেলাই বস্তুটো সলভ কৰিব পাৰে অ'কে এনিৱেজ তো আপোনালোকে যদি ৰিডিং কম্প্ৰিহেনশ্যন লয় 25টা কুৱেশ্যন তাৰ পৰা আহি যায় যদি কোৱান্ট লয় তাৰ পৰা 20 to 25 কুৱেশ্যন আপোনালোকে পাই যাব এণ্ড আপোনালোকে আৰামছে সলভ কৰিব পাৰিব
ঠিক আছে তো 25টা কোৱেশ্চন মোৰ ইয়াৰ পৰা হৈ আছে বা ইয়াৰ পৰা হৈ যাব মোৰ ঠিক আছে বাকি 10টা কোৱেশ্চন মই কৰপা কৰিম মই কি ক'লো 35 questions is enough for you to clear this examination this CSAT paper you don't have to get full marks কিয় বেকাৰ আপুনি কষ্ট কৰি আছে ইমান ঠিক আছে প্লাস 10টা কোৱেশ্চন এতিয়া লজিক্যাল ৰিজনিংৰ 10টা কোৱেশ্চন সব বছৰে থাকেই থাকে বেছিয়ে থাকে 10 to 15 কোৱেশ্চনছ থাকে লজিক্যাল ৰিজনিং গ্ৰাফিক্যাল ৰিপ্ৰেজেন্টেশনত থাকে 10টা মান কোৱেশ্চন ঠিক আছে কেতিয়াবা কম থাকে কেতিয়াবা বেছি থাকে অলপমান তো যদি আপোনালোকে এটা চাওক মই এটা বস্তু বিশ্বাস কৰো কি ইফ ইউ ৱান্ট টু বি আ সিভিল সাৰ্ভেন্ট না ইউ হ্যাভ to be good with your logical reasoning part ঠিক আছে যদি আপোনালোকে নাজানে প্লিজ গো এণ্ড ৱাচ ভিডিঅ'জ ৰাইট নাও প্লিজ গো এণ্ড ইম্প্ৰুভ ইউৰ লজিকেল ৰিজনিং স্কিলছ এণ্ড ইউৰ এবিলিটিজ বিকজ ৰিগাৰ্ডলেছ অফ এনিথিং আপোনালোকে মেথছ পাৰে বা ৰিডিং কম্প্ৰিহেনশ্যন পাৰে নোৱাৰে পিছৰ কথা লজিকেল ৰিজনিং আপোনালোকে পাৰিবই লাগিব যদি নোৱাৰে আই থিংক ইটছ এ শ্বেম অন বিং এ চিভিল ছাৰ্ভেণ্ট অফিচাৰ ঠিক আছে বোলে মই লজিকেল ৰিজনিং নাজানো মই বেলেগখিনি কৰি পেলাই ছল্ভ কৰি ল'ম পাৰে সেইটো কৰিবৰ কাৰণে বাট আই বিলিভ কি লজিকেল ৰিজনিং চব মানুহে জানিবই লাগে বেছিক লজিকেল এনেকুৱাতো নহয় ন কি আমি একদম পুৰা ইণ্টেলিজেঞ্চ ব্যুৰ' এক্সাম দিব গৈ আছোঁ এণ্ড আমি একদম পুৰা হাই লেভেল লজিকেল ৰিজনিং ছল্ভ কৰিব লাগে নালাগে ন বেছিক হয় এইবিলাক তো এইখিনিতো আমি জানিবই লাগে তো লজিকেল ৰিজনিং আপোনালোকে জানিবই লাগিব ফৰ মি তো ইটছ এ মাষ্ট ঠিক আছে তো দ্যাটছ আই এম টেলিং ইউ প্লিজ আই ইমপ্ল'ৰ এভৰিৱান প্লিজ গৈ পেলাই লজিকেল ৰিজনিং পাৰ্টটো পঢ়ি লওক ঠিক আছে দিছ ইজ দ্য পাৰ্ট ইউ হেভ টু প্ৰিপেয়াৰ ইউৰ চেল্ফ তো লজিকেল ৰিজনিঙৰ পৰা 10টা কোৱেশ্চন আপোনালোকৰ হৈ গ'ল 35 কোৱেশ্চন আপোনালোকৰ ছল্ভ হৈ আছে কংগ্ৰেচুলেশ্যন ইউ হেভ কোৱালিফাইড দ্য CSAT পেপাৰ ঠিক আছে CSAT পেপাৰ আপোনালোকে কোৱালিফাই কৰি আছে যদি নোৱাৰে লজিকেল ৰিজনিং গো ৰাইট নাও এণ্ড প্ৰিপেয়াৰ 1 week of preparation is more than enough I know everyone is smart enough ki 1 week of preparation ot aramse logical reasoning part to বুজি যাব পাৰে okay now এটা প্ৰবলেম তো তেতিয়া আহে যেতিয়া আপোনালোকে এই দুটাৰ ভিতৰত এটাও নলেজ যদি কোনোবাই মোক কৈছে স্যাৰ আমি ইংলিছতো বেয়া মেথছতো বেয়া তেতিয়াতো গণ্ডগোল আছে তেতিয়াতো আপোনালোকে প্ৰিপেয়াৰ কৰিব লাগিব ইউ হ্যাভ টু চুজ আইদাৰ ৰিডিং কম্প্ৰিহেনশ্যন আইদাৰ কোৱান্ট ঠিক আছে মই জেনাৰেলি মানুহক কওঁ কি ইয়াৰ পৰা এটা চুজ কৰক দুইটাতে নোসোমাব বিকজ দুইটাতে ধপুল ল'ব ট্ৰাই কৰিলে লাষ্টত বহুতৰ গণ্ডগোল হৈ যায় ঠিক আছে তো আপোনালোকে বোলে এইকেইটাতো বোলে উইক হয় এইকেইটাতো বোলে ইমান এটা নোৱাৰে কৰিবৰ কাৰণে এইকেইটাতো প্ৰব্লেম আছে তেতিয়াতো মই ক'ম কি প্লিজ এইকেইটা বস্তু তাৰ আগতে চাই লওক ৰিডিং কম্প্ৰিহেনশ্যন মোৰ কাৰণে কম্পেৰেটিভলি ইজি হয় কম্পেয়াৰ টু কোৱান্ট হুইচ ইজ মেথছ যোনটো মই জেনেৰেলি মই এভইড কৰিব ট্ৰাই কৰোঁ পাৰ্চনেলি কথা কৈ আছোঁ ঠিক আছে তো দুইটাতে ধপুল ল'ব ট্ৰাই নকৰিব এটা চুজ কৰক ইয়াৰ পৰা এটা চুজ কৰক লজিকেল ৰিজনিং ইজ এনাফ ফৰ ইউ টু ক্লিয়াৰ দি এক্সামিনেশ্যনছ অ'কে নাও ইয়াতে আৰু এটা পইণ্ট মই এড্ৰেছ কৰিব খুজিছোঁ কি লাষ্ট ইয়েৰ CSAT পেপাৰখনত আমি এটা বস্তু দেখা পাইছোঁ কি ইংলিছ স্পীচৰ পৰা বহুত কুৱেশ্যন আহিছে ঠিক আছে এথিক্সৰ কুৱেশ্যন কিছুমান আহিছে ঠিক আছে তাতে মানুহ এটা ভুল কৰি দিয়ে সিহঁতি সদায় ভাবে ৰিয়েলিটি ঠিক আছে যেনেকৈ আগৰবাৰ এনেকুৱা কুৱেশ্যন এটা আহিছে কি গাৰ্বেজ ৱৰ্কাৰ এটা ছাপ'জ আপোনালোকৰ ঘৰত আহিছে হি ইজ নট ৱেৰিং প্ৰটেক্টিভ ইকুইপমেণ্টছ আপুনি কি কৰিব ঠিক আছে তো চবে ভাবে কি আমি ৰিয়েলিটিত কি কৰিম সেইটো ক'ম they are not asking you about the reality they are asking you about the ideal condition as a informed citizen of the country as a ethical citizen of the country ethical amar apunar knowledge heitu beshi thaka karone IQ beshi thaka karone apni ki koribo he manuto ki koribo he manuto gopla apni gali paribo na authority ok inform koribo kuntu kam koribo ঠিক আছে think about a collective good মানে যোনটো কাম কৰিলে আপোনাৰ সোসাইটিৰ ভাল হয় বিকজ ইউ আৰ গোইং টু বি আ সিভিল সাৰ্ভেন্ট ৰাইট সোসাইটিৰ ভালৰ কাৰণে কাম কৰিব গৈ আছে ৰাইট তো সদায় এনেকা এটা আনসাৰ প্ৰিপেয়াৰ কৰিব সেনেকুৱা যদি কুৱেশ্যনছ আহে সদায় ৰিয়েলিটিৰ লগত লিংক নকৰিব সেইটো ৰিয়েলিটি বহুত বেলেগ হয় আই অলছ আণ্ডাৰষ্টেণ্ড ঠিক আছে বাট সদায় এনেকা এটা আনসাৰ চাব অপশ্যনত এনেকা এটা আনসাৰ বিচাৰিব হুইচ ইজ এ কালেক্টিভ গুড ফৰ দ্য ছ'চাইটি মানে ছ'চাইটিৰ ইন জেনেৰেল ভাল হওক নট অনলি সেই মানুহটোৰ ভাল হওক বা আপোনাৰ ভাল হওক ঠিক আছে ছ'চাইটিৰ ভালৰ কাৰণে ভাবিব কিপ দ্য ছ'চাইটি ফাৰ্ষ্ট দেন নিজকে ৰাখক নিজকে আগত নাৰাখিব ছ'চাইটিৰ বোলে মই আগত থিয় আছোঁ ছ'চাইটিৰ পিছত দেখা যাব সেইটো নহয় ৰিয়েলিটি নহয় it's a ideal situation and in that ideal situation always keep the society first ঠিক আছে collective good কথা ভাবিব that is going to be very very important okay so this is how you prepare সৰু tips and tricks video হয় এইটো how to crack the CSAT paper সদায় first focus on any one of these reading comprehension or quantitative aptitude tar pisot you have to be good in logical reasoning jodi preparation kora nai now is the time go and prepare quant reading comprehension eta choose korok logical reasoning then apnalokor jodi aru time ase then look data interpretation or graphical representation and then a ethics or question blak jonlok aise this is very easy I believe eblak bostu sobai janiboi lage to always focus on the collective good thik ase thank you everyone best of luck for your prepare